বন্ধনৰ বান্ধোনেৰে একত্ৰিত সমগ্ৰ দেশ কণ্টকময় পথ হলনি কৰি বন্ধনে দিছে স্বাৱলম্বনৰ উৎস স্বনিয়োজনৰ ক্ষেত্ৰত দেশৰ ভিন্ন প্ৰান্তৰ লগতে অসমতো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে বন্ধন বেংকে গ্ৰাম্যাঞ্চলৰ পৰা আৰম্ভ কৰি চহৰ অঞ্চলৰ দুখীয়া দৰিদ্ৰ লোকসকলৰ এটা ব্যৱহাৰৰ একমাত্ৰ উৎস হৈ পৰিছে যেন বন্ধন বেংক এই সমগ্ৰ দৃশ্য নগাঁও জিলাৰ পুৰণি গুদামৰ বন্ধনৰ ঋণ লৈ স্বাৱলম্বনৰ পথ মোকলাইছে বহুজনে বন্ধনৰ পৰা লোন লৈছিলোঁ মই যোৱা বছৰ তাৰপৰা মই উপকৃত হৈছোঁ যথেষ্টখিনি উপকৃত হৈছোঁ ধৰক তাৰপৰা কাম বন অলপ কৰিছোঁ দোকানৰ আৰু কি দোকান খুলিলে মোৰ বন্ধনৰ পৰা লৈ মই গোচাৰি আৰু লগতে মিঠাই আইটেমটো ভৰাইছোঁ হয় মই 50,000 লৈছিলোঁ লোন চলি আছে বন্ধন বেংকৰ আপুনি কেনেকুৱা সহাৰি কেনেকুৱা পাইছে নাই সহাৰি যথেষ্ট ভাল পাইছোঁ আৰু তেখেতসকলৰ ডেইলি ছেভিংছতো কিছু এটা পইচা জমা কৰিব পাৰিছোঁ আমি সেইটো খুবেই উপকৃত হৈছোঁ আৰু সেইটো উল্লেখযোগ্য যে বন্ধন বেংকৰ পৰা ঋণ গ্ৰহণ কৰি পুৰণি গুদাম আউনীআটীৰ এইগৰাকী লোকে হাৰ্ডৱেৰ দোকানৰ জৰিয়তে নিজ পৰিয়াল পোহপাল দি আহিছে সমান্তৰালভাৱে এইকেইগৰাকী ব্যক্তিয়েও ফাৰ্মাচী গেলামালৰ দোকান আদি আৰম্ভ কৰি মোকলাইছে স্বাৱলম্বনৰ পথ প্ৰথম মই হাৰ্ডৱেৰ খুলিছিলোঁ আপোনাৰ 2009 চনত ষ্টাৰ্ট কৰিছিলোঁ ফাৰ্ষ্ট তাৰপিছত এতিয়া নতুনকৈ জানুৱাৰীৰ 9 তাৰিখে মই এছিয়ান পেইণ্টৰ চপ এখন লৈছোঁ বন্ধন বেংকৰ অহাৰ পৰা মানে বহুতখিনি সুবিধাও হৈছে আমাৰ প্ৰথম 30,000 টকা লোন ল'লোঁ তাৰপিছত সেইটো মৰাৰ পিছত তেওঁলোকে 50,000 দিলে তাৰপিছত সেইটো মৰাৰ পিছত 70,000 টকা দিলে তাৰপিছত এতিয়া মই 1.5 লাখমান টকা লোন আছেই সেইখিনি হোৱাৰ পৰা ভাল হৈছে আৰু বিশেষকৈ ভাল পাইছোঁ মানে বন্ধন বেংকৰ ডেইলি একাউণ্টটো তেওঁলোকে কালেকশ্যন নিয়েহি আমি ধৰক দোকানক কালেকশ্যন কিছুমান তাত জমা দি দিওঁ যেতিয়া লাগে উলিয়াই লৈ আহোঁ সেইটো এটা বহুত মানে আমাৰ কাৰণে বেনিফিট হৈছে অত্যন্ত ভাল আৰু বিশেষকৈ মানে সকলোৱে ভাল মেনেজাৰজন খুবেই ভাল আৰু ডেইলি যোনজন নিবলৈ আহে তেওঁ যথেষ্টখিনি নাথাকিলেও খুজি মেলি যে দিয়ক কিবা এটা মিলাই দিয়ক তেনেকেই ধৰক জমা হৈ যায় স্বাৱলম্বী হ'ব পাৰে নিশ্চয় পায় কিন্তু লোনটো নিজৰ পইচা বুলি ভাবি ল'ব নোৱাৰিব ব্যৱসায়ত খটুৱালে ব্যৱসায়ে চিন্তা কৰিব লাগিব কিছুমানে লোনটো লৈ কিবা ঘৰুৱা কাম কৰিলে তেনেকুৱাতো নহ'ব ব্যৱসায় কৰিলে ব্যৱসায়তে লগাব লাগিব তেতিয়া ঘূৰাবলৈ ভাল ৰিকভাৰীটো ভাল হয় আৰু নহ'লেতো আৰু দোকান কেইখন হ'ল এতিয়া মোৰতো এনেই হাৰ্ডৱেৰ ডিপাৰ্টমেণ্ট এনেই ৰুম মোৰ এতিয়া 4টামান আছে ধুনীয়াকৈ চলি আছোঁ আৰু সেইটো আৰু নিজৰটো কথানো কেনেকৈ ক'ম নিজেই কিন্তু ধৰক বহুত সৰুকৈ খুলি পেলাই এতিয়া অকণমান কিবা এটা যে হৈছে তেনেকুৱা নিচিনা লগা হৈছে আৰু বন্ধনে যথেষ্টখিনি সহায় কৰিছে আৰু বন্ধনৰ মানে অন্য নহয় আমাৰ ব্যৱসায়ৰ কাৰণে খুবেই ভাল আৰু তেওঁলোকৰ বস্তুবিলাক বহুত পেণ্ডিং হৈ নাথাকে মানে তাত যদি লোন এটা বিচাৰি যাওঁ ইটো আনা সিটো আনা সিটো আনা সেইবিলাক বস্তু বন্ধনত নাই হয় হয় সেইবিলাক বস্তু বন্ধনত নাই কাৰণে আমি বন্ধনৰ লগত কাম কৰি মানে ভাল পাইছোঁ মই বন্ধনৰ পৰা লোন লৈ ফাৰ্মাচীখন অকণ আগবঢ়ালোঁ যথেষ্ট সুবিধা পাইছোঁ বন্ধনৰ পৰা তেওঁলোকে লোন দি বহুত উপকৃত কৰিছে মই পুৰণি গুদাম ব্ৰাঞ্চৰ পৰা সামগ্ৰীৰ পৰা বচ্চন নজৰুলহকৰ ৰিপৰ্ট টাইম ইট